ब्लार हो थाकिले एवरीवन वेलकम बैक टू माय चैनल सो आशा करूँ सको भले आर घर सुरक्षित आसे तो इतना बहुत बेसिये गरम मुखर अवस्था नायकिया घामी तो इतना आज मुर्गी अलग मन थका एट विशेष ब्लग जो मैं मोर गाँव देखाम जो अपना देखा पा अक नेचुरल व्यू और बेलेग एक नो शेषर लेकिन चाहिए भाईटी जा मोर इतना भाईटी एंट्री मारे एक पाचालि সকলোৰে প্ৰিয় ঠাই যত আমি আমাৰ নেসেসৰি বস্তুবোৰ পাওঁ এতিয়া বৰ্তমান বন্ধ হৈ আছে ইয়াতে আমাৰ দোকানো আছে কিন্তু মই দেখাব পাহৰি থাকিলোঁ মনো গলে যোৱা তুমি কিবা এটা এফালে চোৱা চুমু এটা কৈ দিয়া এয়া হৈছে আমাৰ একেবাৰে ঘৰৰ ওচৰতে থকা দুখন ফিল্ড যি দুখন ফিল্ডক চেৰদিহুন আকলাম বুলি কোৱা হয় সোঁ চাইডে যিখন ফিল্ড দেখি আছে সেইখনতে অসম সাহিত্য সভা অনুষ্ঠিত হৈছিলে কিন্তু এতিয়া ষ্টেডিয়াম বনাই দিয়া গ'ল এইখন হৈছে এডেনবাৰী ইংলিছ হাই স্কুল আমাৰ বৰপথাৰ বুলি কয় এতিয়া সব দোকান বন্ধ হৈ আছে যিহেতু লকডাউন এণ্ড কাৰ্ফিউ অলছো আচলতে বৰপথাৰ গাঁওখন ভিতৰৰ ফালে সোমাই যাব লাগে আমি এতিয়া য'ত গৈ আছোঁ সেই ঠাইখনক পুঞ্জা বুলি কোৱা হয় ফাৰ্ষ্ট ছং যিটো আছিলে মোৰ ডান্স কভাৰ মই ইয়াতে শ্বুট কৰা হয় এতিয়া কিন্তু পানী হৈ গ'ল মাস্কখন খুলি লৈছোঁ তেতিয়া ভাল হয় শুনিবলৈ তো বহুত ঘামিও গৈছোঁ তো আপোনালোকে চাব পাৰে সবফালে অনলি গ্ৰীনেৰী ইমান ধুনীয়া প্লেচ হয় কিন্তু মানুহে ভাবে যে আমি বৈঠালাংছোঁ বা কাৰ্বি আংলং বুলি ক'লে ভাবে কি আমি চাংঘৰত থাকোঁ এণ্ড অল মোৰ বহুত ফ্ৰেণ্ডে সোধে তহঁতৰ ঘৰটো চাংঘৰ নেকি ফাৰ্ষ্ট যেতিয়া নগাঁও গৈছিলোঁ তো বহুত বেছি ডিচএপইণ্টেড হওঁ তেতিয়া তো সেইকাৰণে আপোনালোকক অলপহে দেখাব ট্ৰাই কৰিছোঁ তো 1% হ'ব মই এতিয়া যিমানখিনি দেখাইছোঁ আৰু বহুত আছে তো মই তেনেকৈ আপলোড কৰি থাকিম মাজে সময়ত মই এতিয়া সেইখিনিৰ পৰা বেক হৈছোঁ আৰু প্লেচ আছে আমাৰ দেখাবলৈ তো এতিয়া বেলেগ এটা প্লেচলৈ গৈ আছোঁ আৰু ভাইটিয়ে বুলি অলপ ফটো চটো উঠিব আৰু ইনষ্টাগ্ৰামত দিবলৈ তো ফটো চটো অলপ উঠাই লওঁ এণ্ড ময়ো উঠোঁ উঠাই থাকোঁ ক্লাছলৈ এতিয়া ভাইটি ফটো উঠিব তো ৰৈ লৈছোঁ অলপ সময় আমি এতিয়া আহি আছোঁ এতিয়া অকণমান আমাৰ গাঁওখনতে খাম একচুৱেলি 1%হে দেখুৱা গৈছে বাকীখিনি মই এনেকৈ এটা এটাকৈ ব্লগ কৰি গৈ দেখাই থাকিম এইটো কিবে ব'লা ব'লা এই পানী আহিছে এইখন আমাৰ শুক্ৰবাৰ বজাৰ অৱস্থা বহুত বেয়া হৈ আছে কাৰণ বহুত দিন হ'ল বন্ধ হৈ থকা আৰু ইয়াৰ পাব্লিক ফিল্ডৰ পানী আহিছে আৰু এইটো আমাৰ নিউলি কনষ্ট্ৰাক্টেড হৈছে মই চেৰদিহুন আকলামৰ ষ্টেডিয়ামৰ যিখন ফিল্ড সেইখন দেখালোঁ তাৰ সন্মুখতে যিখন ফিল্ড আছে সেইখন হৈছে এইখন
এইটো হৈছে আমাৰ গাঁও পঞ্চায়ত, পঞ্চায়তৰ একেবাৰে ওচৰতে লাগি আছে বৰপথাৰ প্ৰগতিশীল উচ্চ মাধ্যমিক বিদ্যালয়, যিখনৰ পৰা মই হাই স্কুল পাছ কৰিছোঁ। আৰু এইটো হৈছে মোৰ বৰতাহঁতৰ ঘৰ। এইখন এখন নিউলি কনষ্ট্ৰাক্টেড CBSE স্কুল হয়। আৰু ইয়াৰ যি স্কুল আপোনালোকে দেখিছে, ইয়াত আমাৰ কাৰ্বি আংলং ডিষ্ট্ৰিক্টৰ যেতিয়া ইলেকশ্যন হয় আমি ইয়াতে ভোট দিব আহোঁ। এইখন হৈছে মাইচাম নেপালী বস্তী প্ৰাথমিক বিদ্যালয়, য'ত মই ক্লাছ ফ'ৰলৈকে পঢ়িছিলোঁ। আৰু লগতে যিখন আছে তাত মই ME স্কুল পঢ়িছিলোঁ। আমাৰ দিনত তেনেকুৱা ধৰণৰ কোনো প্ৰাইভেট স্কুল নাছিলে, সেইবাবে চৰকাৰী বিদ্যালয় জিন্দাবাদ। যেতিয়া আমি স্কুলত পঢ়ি আছিলোঁ, এই ঠাইখিনি আমাৰ খুবেই প্ৰিয় আছিল। চ' ফাইনেলি এতিয়া এণ্ট্ৰি মাৰিছোঁ মোৰ গাঁওখনত। ত' বলকচোন চাওঁ এতিয়া মোৰ গাঁওখন। এইটো হৈছে আমাৰ নামঘৰ। আৰু এতিয়া আহি ঘৰ পালোহি আমি। তো আশা কৰোঁ আপোনালোকে চাই খুব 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 ভাল পালে। তো আমাৰ ভাইটিয়ে মোৰ কাৰণে কিবা এটা ক'ব বুলি কিন্তু বহুত কষ্ট কৰি আছে। সকলোৱে ছাবস্ক্ৰাইব কৰিব, মৰম কৰিব আৰু দেই। অ'কে, থেংক ইউ, ডু লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব।